নমস্কাৰ সকলোলৈকে মামিহু চেনেলটোত এইটো মোৰ ফাৰ্ষ্ট ব্লগ আৰু কওকচোন আপোনালোকৰ ভোগালীৰ আয়োজন চলিছেনে আমাৰ ইয়াততো পুৰা চলিছে আমাৰ ইয়াত বুলি ক'বলৈ গ'লে মই আছোঁ আচলতে মোৰ মাৰ ঘৰত কালি আহিলোঁ সাডেনলি আহিলোঁ কি কাৰণে আহিছোঁ মই কৈ আছোঁ বাৰু এইবাৰ ভোগালী বিহুৰ মানে মোৰ মাৰ ঘৰতে থাকিম মই আৰু পিহু আহিলোঁ এতিয়া বলকচোন আমাৰ ভণ্টি মা মিলি ভোগালী বিহুৰ কিছুমান আয়োজন কৰিছে তাকে অকমান দেখাওঁ আপোনালোকক হাই মোৰ ভণ্টি তাই এতিয়া পিঠা বনাইছে আগতে মই বনাইছিলোঁ কিন্তু এতিয়া আৰু বনোৱা নাই আৰু মোৰ হাতত নহা হৈছে এই পিঠা বনোৱা টেকনিকটো আমি আমাৰ মাৰ পৰা শিকিছোঁ মই আগতে বনাইছিলোঁ এতিয়া আলহী আৰু মই যিহেতু মই বনোৱা নাই ভণ্টিয়ে বনাইছে তাই টেকনিক লগাই পিনে এনেকৈ আমাৰ মায়ে আমাক পিঠা বনাবলৈ এনেকৈ শিকাইছিলে সকলোৰে বেলেগ বেলেগ পিঠা বনোৱাৰ নিয়মবিলাক কিছুমানে আঙুলিয়ে ঘূৰাই ঘূৰাই বনায় হাতেৰেও বনায় আমাক মায়ে এনেকৈ শিকালে সেইকাৰণে আমি এনেকৈয়ে বনাওঁ আৰু যেতিয়াৰ পৰা আমি বনাবলৈ শিকিলোঁ পিঠা মায়ে একেবাৰে বাদ দি দিলে বস্তুখিনি গোটাই দিয়ে আৰু আমাক বনাবলৈ এৰি দিয়ে বঢ়িয়া হৈছে এতিয়া আহিছোঁ এটা মাংসৰ ৰেচিপি লৈ আজি মই ভিডিঅ' কেমেৰাহে কৰি আছোঁ দেই আজি চব ভণ্টি ভাইটি আৰু ঘৰৰ মানুহে বনাইছে দেখাই আছোঁ আৰু 500 গ্ৰাম মাংস এনেকৈ ভাইটিয়ে এটা কুকাৰত বইল কৰি লৈছে তাত অকণমান নিমখ দিছে ডিছইনফেক্টৰ কাৰণে সি 2টা হুইচেলহে মাৰিব বোলে তাৰপিছত মাংসখিনি এনেকৈ নমোৱাৰ পাছত সি 2 টেবল স্পুন মিঠাতেল ঢালিছে আন্দাজ মতে তাৰপিছত সি এতিয়া এড কৰিছে 1 চামুচ এইটো ধনিয়া পাউডাৰ এইটো হাফ টিস্পুন জিৰা গুড়ি তাৰপিছত এইটো মিট মছলা দিছে পুৰা 1 টিস্পুন আৰু আন্দাজ মতে সোৱাদ অনুসৰি নিমখ দিছে ইয়াত আপোনালোকে জলকীয়া গুড়ি নিজৰ সোৱাদ অনুসৰি বা কেঁচা জলকীয়াও আপোনালোকে পিচি লৈ দিব পাৰে কিন্তু পিহুৱে ইয়াত খাবৰ কাৰণে আমি ইয়াত জলকীয়া টোটেলি স্কিপ কৰিছোঁ আপোনালোকে আৰু এতিয়া দিছে 2 টেবল স্পুন নহৰু আদা অকল থেতেলিয়াই লৈছে তাৰপিছত এইখিনি ভালকৈ সানি 3 ঘণ্টাৰ কাৰণে মেৰিনেশ্যনত মাংসখিনি থৈ দিছিলে এইখিনি পুৰি খাবলৈ আৰু ইয়াৰ গধূলি আমি এহলা দেখাইছোঁ আৰু পুৰি হৈ গ'ল ধুনীয়া ডাঙৰ লেগ পিচ এটা পিহুৱে খাইছে এয়া হৈছে চিকেন চালাড কমপ্লিটলি ভাইটিয়ে বনাইছে বিৰাট ভাল হৈছিলে খাবলৈ আপোনালোকে এনেকৈ খাই চাব পাৰে তাৰপাছত আহকচোন মই আমাৰ ঘৰৰ মাৰ ফুলনি বাৰীখন দেখাওঁ ফুলনি বাৰী মানে আমাৰ মায়ে বিৰাট ধুনীয়াকৈ ৰাখে বহুত চখ ভাল পায় ফুল গোটাই গোটাই ফুলনি বাৰী কৰিছে এয়া ঘৰতে হেংগিং গাৰ্ডেন টাইপ বনাইছে পিছত হেনো ভালকৈ ষ্টেণ্ড আনি পিনে কৰিব এতিয়া মানে থ'বলৈ জেগা নোহোৱা নিচিনাকৈ নিজেই ষ্টাইল দি এইবিলাক কাম কৰি আছে দেই এয়া আমাৰ মাৰ ফুলনি বাৰী সেয়া চব ব্ৰিফ কেছ মায়ে এনেকৈ ইউজ কৰিছে মানে নতুনকৈ পুলি সিঁচিবলৈ আৰু এনেকৈ হেণ্ড ব্ৰিফ কেছ সেই চকা ইউজ কৰি পিনে মায়ে ফুল ৰুইছে মাৰ টেকনিক চব দেই এইবিলাক
ফুলনি বাৰীখন দেখাই থাকোঁতে মই কৈছোঁ মই ছাডেনলি কিয় আহিবলগীয়া হ'ল। আচলতে মোৰ দেউতাৰ এটা এক্সিডেণ্ট হ'ল, কিন্তু এতিয়া ভগৱানৰ ইচ্ছাত তেওঁ ভালে কুশলে অপাৰেশ্যন কৰি মেলি আহিলে আৰু ঘৰলৈ। তেওঁ এতিয়া বৰ্তমান ভালেই, ভৰিত অলপমান দুখ পাইছিল, এতিয়া ঠিকে আছে আৰু এয়া আমাৰ মাৰ ফুলনি বাৰী কেনেকুৱানো লাগিছে কমেণ্টত জনাবচোন। আৰু এয়া আমাৰ নামঘৰ। ৰাতিপুৱা শুই উঠিয়ে যেতিয়া ফুলখিনি চাওঁ বিৰাট ভাল লাগে আৰু। আজিলৈ ইমানেই আৰু। যদি ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই।